আকাশবাণী গুৱাহাটী ডিব্ৰুগড় সন্ধিয়া ছয় বজাৰ বাতৰি পঢ়িছো গায়ত্ৰী শৰ্মা চক্ৰৱৰ্তীয়ে। ৰাজ্যৰ বিভিন্ন জিলাত আজি চলিত বছৰৰ 1 জানুৱাৰীক ভিত্তি বছৰ হিচাপে লৈ চূড়ান্ত ভোটদাতাৰ তালিকা প্ৰকাশ কৰা হৈছে। চৰাইদেউ জিলাৰ সোণাৰী আৰু মাহমৰা বিধানসভা সমষ্টিৰ বাবে আজি চূড়ান্ত ভোটদাতাৰ তালিকা প্ৰকাশ কৰা হয়। জিলাখনত 318,546 ভোটদাতা আছে। জিলা নিৰ্বাচনী বিষয়া নিবেদন দাস পাটোৱাৰীয়ে এই বিষয়ে উল্লেখ কৰি কয় যে লোকসভা নিৰ্বাচনৰ বাবে গঠিত বিভিন্ন নিৰ্বাচনী কোষৰ বিষয়াসকলক ইতিমধ্যে প্ৰথম পৰ্যায়ৰ প্ৰশিক্ষণ প্ৰদান কৰা হৈছে। শিৱসাগৰ জিলাত আজি আয়ুক্ত আদিত্য বিক্ৰম যাদৱে জিলা নিৰ্বাচনী বিষয়াৰ উপস্থিতিত অনুষ্ঠিত সৰ্বদলীয় সভাত চূড়ান্ত ভোটদাতাৰ তালিকা প্ৰকাশ কৰে। এই তালিকা অনুসৰি জিলাখনত 383,922 ভোটদাতা আছে। জিলাখনৰ যুৱ প্ৰজন্ম আৰু বিশেষভাৱে সক্ষম ভোটদাতাকে ধৰি মুঠ 3,569 নতুন ভোটদাতা তালিকাত অন্তৰ্ভুক্ত কৰা হৈছে। আনহাতে 8,850 মৃত ব্যক্তিৰ নাম কৰ্তন কৰা হৈছে। উল্লেখযোগ্য যে সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াৰ জৰিয়তে শিৱসাগৰ নিৰ্বাচনী জিলাৰ পূৰ্বৰ আমগুৰি থাউৰা আৰু শিৱসাগৰ সমষ্টিৰ পৰিৱৰ্তে বৰ্তমান ডিমৌ আৰু শিৱসাগৰ সমষ্টিক লৈ শিৱসাগৰ নিৰ্বাচনী জিলা পুনৰ গঠন কৰা হয়। ইয়াৰ ফলত জিলাখনত ভোটকেন্দ্ৰৰ সংখ্যা পূৰ্বৰ 512-481 হ্ৰাস পাইছে। মৰিগাঁও জিলাৰ নিৰ্বাচনী বিষয়াই আজি জাগীৰোড, লাহৰীঘাট আৰু মৰিগাঁও সমষ্টিৰ বাবে ভোটদাতাৰ তালিকা প্ৰকাশ কৰে। এই উপলক্ষে জিলা আয়ুক্তৰ কাৰ্যালয়ত অনুষ্ঠিত বৈঠকত কেইবাটাও ৰাজনৈতিক দলৰ প্ৰতিনিধিৰ উপস্থিতিত জিলা আয়ুক্ত তথা জিলাখনৰ নিৰ্বাচনী বিষয়া দেৱাশী শৰ্মাই তালিকা প্ৰস্তুত কৰে। এই তালিকা সংশ্লিষ্ট নিৰ্বাচন পঞ্জীয়ন বিষয়াৰ কাৰ্যালয় আৰু বুথ পৰ্যায়ৰ বিষয়াৰ কাৰ্যালয় খোলা অৱস্থাত জনসাধাৰণে চাব পাৰিব। প্ৰকাশিত তালিকা অনুসৰি মৰিগাঁও জিলাত এইবাৰ 719,927 ভোটদাতা আছে। ইয়াৰে 3,864 অধিক পুৰুষ, 355,000 অধিক মহিলা আৰু 11 তৃতীয় লিংগৰ ভোটদাতা আছে। কাৰ্বি আংলং জিলাত ডিফু, হাওৰাঘাট আৰু বোকাজান সমষ্টিৰ 512,324 ভোটদাতাক সামৰি চূড়ান্ত তালিকা প্ৰকাশ পাইছে। অহা 16 ফেব্ৰুৱাৰীৰ পৰা মিছন বসুন্ধৰাৰ অধীনত যোগ্য বুলি বিবেচিত হোৱা লোকসকলৰ মাজত ভূমিপট্টাসমূহ বিতৰণ কৰা হ'ব। বিধানসভাত আজি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ এই কথা ঘোষণা কৰে। ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ পৰিপূৰক দাবী মঞ্জুৰীৰ ওপৰত আলোচনাৰ সময়ত বিৰোধী পক্ষই কৰ্তন প্ৰস্তাৱ উত্থাপন কৰাৰ সময়তে AIDF-ৰ বিধায়কসকলে মিছন বসুন্ধৰাত কিছুসংখ্যক বিশেষ সম্প্ৰদায়ৰ লোকক ভূমিপট্টা দিয়াৰ অভিযোগ তুলি হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি কৰে। মুখ্যমন্ত্ৰী ডঃ শৰ্মাই এই অভিযোগৰ উত্তৰ দি কয় যে মিছন বসুন্ধৰা দুইৰ অধীনত কেৱল মাত্ৰ খিলঞ্জীয়া, বিশেষকৈ আদিম আদিবাসী, অনুসূচিত জাতি, জনজাতি আৰু অন্যান্য পিছপৰা শ্ৰেণীৰ লোকসকলকহে ভূমিপট্টা দিয়া হ'ব। এই আঁচনিৰ অধীনত ভূমিহীন, খিলঞ্জীয়া তথা আৰ্থিকভাৱে দুৰ্বল শ্ৰেণীকহে ভূমিপট্টা প্ৰদান কৰি অহা হৈছে আৰু অহা এবছৰৰ ভিতৰত অনুসূচিত জাতি, জনজাতি আৰু অন্যান্য পিছপৰা শ্ৰেণীৰ লোকসকলৰ ভূমিৰ সমস্যাসমূহ সমাধান কৰা হ'ব। মুখ্যমন্ত্ৰীগৰাকীয়ে সদনত জনায় যে মিছন বসুন্ধৰাৰ অধীনত কেৱল অনুসূচিত জাতি, জনজাতি আৰু অন্যান্য পিছপৰা শ্ৰেণীৰ লোকসকলক ভূমিপট্ট দিয়াৰ কথা স্পষ্টকৈ উল্লেখ আছে। মুখ্যমন্ত্ৰীগৰাকীয়ে সদনক কয় যে অহা এবছৰৰ ভিতৰত চৰ অঞ্চলৰ জৰীপ কৰা হ'ব আৰু তাত বসবাস কৰি থকা ভূমিহীন লোকসকলক ৰাজ্য চৰকাৰৰ নিয়ম অনুসৰি মাটিৰ পট্টা প্ৰদান কৰা হ'ব। প্ৰশ্নোত্তৰ কালত বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ এটা প্ৰশ্নৰ উত্তৰত শিক্ষামন্ত্ৰী ডাঃ ৰণোজ বেগুৱাই জনায় যে বৰ্তমানৰ চৰকাৰে 22,000 অধিক শিক্ষকক নিযুক্তি দিছে তথা নতুন নিযুক্তিৰ প্ৰক্ৰিয়া চলি আছে। তেওঁ জানিবলৈ দিয়ে যে ৰাজ্যখনত বৰ্তমানলৈ 31 কেন্দ্ৰীয় মাধ্যমিক শিক্ষা পৰিষদৰ আধাৰত আদৰ্শ বিদ্যালয় স্থাপন কৰা হৈছে আৰু পৰ্যায়ক্ৰমে সকলো বিধানসভা সমষ্টিৰ অন্তৰ্গত এলেকাত 1 এনে বিদ্যালয় স্থাপন কৰা হ'ব। শিক্ষামন্ত্ৰীগৰাকী শিক্ষাৰ মান উন্নত কৰিবলৈ শিক্ষক সমাজক শিক্ষা হেতু ব্যৱহাৰ কৰিবলৈ আহ্বান জনায়। দিছপুৰ আৰক্ষীয়ে গণেশগুৰিত ইকৰামুল হুছেইন নামৰ এজন যুৱকৰ হত্যাৰ গোচৰত অভিযুক্ত জিতু বৈশ্য আৰু সঞ্জীৱ বৰ্মন নামৰ দুজন যুৱকক নলবাৰী জিলাৰ বেলহৰৰ পৰা গ্ৰেপ্তাৰ কৰে। উল্লেখযোগ্য যে 5 ফেব্ৰুৱাৰী নিশা ইকৰামুল হুছেইনক কেইবাজনো লোকে আক্ৰমণ কৰাৰ ফলত 7 ফেব্ৰুৱাৰী নিশা চিকিৎসাধীন অৱস্থাত গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত যুৱকজনৰ মৃত্যু হয়। এই সন্দৰ্ভত ৰুজু হোৱা গোচৰৰ ভিত্তিত দিছপুৰ আৰক্ষীয়ে তদন্ত কৰি অভিযুক্ত কেইজনক গ্ৰেপ্তাৰ কৰে।